বেকাল স্বাগতম জানাইছো মোৰ চেনেল জব অফ কাৰ্ডছ লৈ আজি লৈ আছো নতুন এটা ভাল খবৰ খবৰটোৱে যে ডিপুটি কমিশ্যনাৰ মাজুলীত ৰিক্ৰুইটমেণ্ট ওলাইছে পিয়নৰ পোষ্ট ওলাইছে তো কেনেকৈ এপ্লাই কৰিব চেলাৰী কিমান থাকিব সকলোবোৰ কম চাই থাকক নাম্বাৰ অফ পোষ্ট ওলাইছে দুটা ওলাইছে এটা আপোনাৰ পি ডব্লিউ কাৰণে ৰিজাৰ্ভ আছে আৰু এটা ই ডব্লিউ এছ কাৰণে ৰিজাৰ্ভ আছে প্লাছ দৰমহা আছে 12,000 টকাৰ পৰা 37,500 গ্ৰেড পেটো 3,900 টকা থাকিব আপোনালোকে এইটো অনলাইন এপ্লাই কৰিব লাগিব যিটো আপোনালোকৰ মাজুলী যিটো ৰিক্ৰুইটমেণ্ট ডিষ্ট্ৰিক্ট ৰিক্ৰুইটমেণ্ট বৰ্ড আছে তাতেতো অফিচিয়েল ৱেবছাইটকৈ এপ্লাই কৰিব লাগিব আচ্ছা বয়সৰ সীমা দিছে 18-40 January 1, 2020 এছ টি এছ চিৰ কাৰণে 5 years অ' বি চি কাৰণে 3 years কোৱালিফিকেশ্যন বিচাৰিছে 8+ বিচাৰিছে প্লাছ ডকুমেণ্টকেইটা আপোনালোকৰ 1 ৰিচেণ্ট চাইজ পাছপোৰ্ট ফটো বিচাৰিছে ছিগনেচাৰ বিচাৰিছে 8+ চাৰ্টিফিকেট বিচাৰিছে কাষ্ট চাৰ্টিফিকেট ই ডব্লিউ এছ আৰু পি ডব্লিউ চাৰ্টিফিকেট ডকুমেণ্ট বিচাৰিছে এণ্ড আপোনালোকৰ ভেলিড এমপ্লয়মেণ্ট এক্সেছ কাৰ্ড এণ্ড এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটটো আপোনালোকে আপলোড কৰিব লাগিব প্ৰচেছটো হ'ব ৰাইটিং এক্সাম হ'ব তাৰপৰা আপোনালোকৰ মেৰিট লিষ্টটো ছিলেক্ট কৰাব তাৰপৰা এণ্ড প্লাছ আপোনালোকৰ 6 নম্বৰ মেনশ্যন কৰিছে যদি কমপ্লিটটো যদি আপোনালোকৰ কিবা থাকি যায় তো ৰিজেক্টেড কৰি দিয়া হ'ব আপোনালোকৰ আৰু জবটো আপোনাৰ প্লাছ যদি কোনোবা ছিলেক্টেড পুলিচ ভেৰিফিকেশ্যন আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন এডমিট কাৰ্ড আৰু যদি কল লেটাৰবোৰ ৰাইট এণ্ড টেষ্টৰ কাৰণে সেইটো আপোনালোকৰ মেইল কৰিব নহ'লে এছ এম এছৰ দিব নহ'লে আপোনালোকে অনলাইন ৱেবছাইট নিউ আছাম গভ.ইনৰ মাজুলী যিটো অনলাইন হেৰিটো তাত আপোনালোকে চাব পাৰিব প্লাছ অনলাইন ষ্টাৰ্ট হ'ব 26/11/2020 পৰা লাষ্ট ডেট আছে 10/12/2020 আপোনাৰ এক্সাম ডেট আছে 20/12 হ'ব আৰু আপোনালোকৰ ছাবজেক্ট থাকিব জেনেৰেল ইংলিছ জেনেৰেল নলেজ এণ্ড আৰ্থমেটিক 50 মাৰ্কছৰ হ'ব ডাউনলোড কৰিব লাগিব নটিফিকেশ্যন মই দেখাই আছোঁ চাই থাকোঁ মোৰ লগত তো ফাৰ্ষ্ট আপোনালোকে মাজুলীৰ যিটো ৰিক্ৰুইটমেণ্ট বৰ্ডৰ যিটো লিষ্টটো তাত আপোনালোকে প্ৰথম যিটো আপোনাৰ এডভাইটাইজ অফ দ্য পিয়ন 21/11 যিটো লঞ্চ কৰে তাত আপোনালোকক ডিটেইলছত টাচ কৰি দিয়াৰ লগে লগে আপোনাৰ ডাউনলোড হৈ যাব তাৰপৰা আপোনালোকে নটিফিকেশ্যন ডাউনলোড কৰি ল'ব পাৰে আৰু এপ্লাই লিংকটো তাত দি থোৱা আছে তাত আপোনাৰ এপ্লাই কৰিব পাৰে ভিডিঅ'টো ভাল লাগে লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ